কল দলীয় সভাত ভাষণ আর রাজহুয়া সভাত গামোচা পিঁধিবলৈহে লোকসভালৈ পঠিওৱা হয় নেকি অসমৰ সাংসদক? 14 বৰ্ষৰ লোকসভা নিৰ্বাচনৰ পৰা যোৰহাট লোকসভা সমষ্টিত সাংসদ পুজিলে কি কৰিলে দুয়োগৰাকী সাংসদে? আকৌ আহিল লোকসভা নিৰ্বাচন, শাসক বিৰোধী আৰম্ভ কৰিছে 2024 বৰ্ষৰ নিৰ্বাচনী কুচকাবাজ। কংগ্ৰেছৰ দীৰ্ঘদিনীয়া শাসনক উফৰাই 2014 চনত পৰিৱৰ্তনৰ শ্লোগানেৰে কেন্দ্ৰত গঠন হ'ল বিজেপি চৰকাৰ। কিন্তু কি কৰিলে সংসদ ভৱন শুৱনি কৰা যোৰহাট লোকসভা সমষ্টিৰ তেতিয়াৰ সাংসদ কামাখ্যা প্ৰসাদ তাসাই? প্ৰথমেই দৃশ্য চাওক। ইয়াত তিয়ক সমষ্টিৰ বিভিন্ন পঞ্চায়তত 2014 বৰ্ষত জয়ী হোৱা সাংসদ কামাখ্যা প্ৰসাদ তাসাৰ সাংসদ পুঁজিৰ কামৰ নমুনা। পশ্চিম তিয়ক, জাজিমুখ পঞ্চায়ত, পূব তিয়ক পঞ্চায়ত আদিত এনেদৰেই সাংসদ পুঁজিৰে নিৰ্মাণ কৰিছিল শিপিনী গৃহ অথবা কম্পিউটাৰ গৃহ। তাঁতৰশালো আছিলে, তাৰপিছত কম্পিউটাৰ চেণ্টাৰ হ'ল, তাৰপৰা ঘৰটো নিৰ্মাণ কৰিলে, আমাৰ দলীয় কৰ্মী কিছুমানে নিৰ্মাণ কৰিলে, তাৰপৰাতো একো নহ'ল আৰু। এতিয়া দেখিছোঁ এইবোৰ এইটোৱে নহয়, মই অসমৰ বিভিন্ন জেগাত দেখিছোঁ, জাজিমুখতো দেখিছোঁ, নাগাজাংগাতো দেখিছোঁ, এইবোৰ কিছুমান উঠি অহা যুৱকক মানে লুকুৱাই চুৰকে মদ ভাং খাবলৈ জেগা এটা বনাই দিয়া হ'ল। কেৱল সিমানেই নহয়, দুৱাৰেই মুকলি নকৰা বৰ্তমানৰ ৰাজ্যসভাৰ সাংসদ কামাখ্যা তাসাৰ পুঁজিৰে নিৰ্মাণ কৰা এইসমূহ আঁচনি এতিয়া একাংশ পঞ্চায়ত প্ৰতিনিধি আৰু বিষয়াৰ বাবে হৈ পৰিছে ক্ষীৰতি গাইৰ দৰে। জাজিমুখ পঞ্চায়তত নিৰ্মাণ কৰা এইটো শিপিনী গৃহৰ মেৰামতিৰ নামত পঞ্চায়তে আকৌ উলিয়ালে 110,000 টকা। পঞ্চায়তসমূহে তেওঁলোকৰ গইনালৈ আচলতে 110,000-1.5 লাখ টকা আকৌ কিছুমান আঁচনি ৰিপেয়াৰিঙৰ নামত ধৰি আকৌ সেই ঘৰসমূহ পুনৰ নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে। সেই গৃহটো উন্মোচন নোহোৱাৰ পিছতো সেই পঞ্চায়তৰ যিগৰাকী ছেক্ৰেটৰী আছিলে ৰাণা পায়েং আৰু যিগৰাকী টেৰাংপি বুলি এগৰাকী বাইদেউৰ নেতৃত্বত আকৌ 110,000 টকা কেৱল মাত্ৰ অকণমান বালি পেলোৱাৰ নামত তেওঁলোকে আকৌ এখন স্কিম ধৰি তেওঁলোকে পুনৰ ৰাইজক শোষণ কৰিবলৈ দেখা গৈছে। একেই পৰিৱেশ বৰ্তমানৰ সাংসদ তপন কুমাৰ গগৈৰ কাৰ্যকালতো। 2019 নিৰ্বাচনত যোৰহাট লোকসভা সমষ্টিৰ পৰা জয়ী হোৱা সাংসদ তপন কুমাৰ গগৈয়ে নিৰ্বাচনৰ পূৰ্বে বহু কথা কৈছিল যদিও এইগৰাকী সাংসদেও যোৰহাট সংসদীয় সমষ্টিবাসীৰ বাবে একো নকৰাৰ অভিযোগ উত্থাপন হৈছে। আনকি বহুলোকে সাংসদগৰাকীৰ ছাঁটোকে নেদেখিলে বুলি অভিযোগ উত্থাপন কৰিছে এই 5 বছৰত। বৰ্তমানৰ সাংসদগৰাকী কাৰ্যকাল প্ৰায় শেষ অৱস্থা পাইছেহি। ইয়াৰ পিছতো কিন্তু যোৰহাট লোকসভা সমষ্টিত তেওঁ কোনোবা অনুষ্ঠানত আচলতে কিবাকিবি সৰু সুৰা কাম কিছুমান কৰা বুলি আমি শুনিবলৈহে পাইছোঁ, কিন্তু দেখিবলৈ পোৱা নাই। জাজিমুখখন এখন বানেগৰকা অঞ্চল, এই অঞ্চলটোত আচলতে যিসমূহ বিধায়ক বা যিসমূহ লোকসভা সাংসদ আহে তেওঁলোকে আহে, বহু ৰাইজক আশ্বস্ত কৰিব পৰা কিছু কথা কয়, কিন্তু ইমান তেওঁ কাৰ্যকাল শেষ হোৱাৰ সময়তো কিন্তু লোকসভা সাংসদৰ নামত কিন্তু জাজিমুখ পঞ্চায়তে কোনো এটা ধৰণৰ ফলপ্ৰসূ আঁচনি আচলতে লাভ সক্ষম নহয়। এতিয়া সৰ্বসাধাৰণ ভোটাৰ ৰাইজৰ মাজত প্ৰশ্ন, বিজেপি নেতৃত্বাধীন চৰকাৰৰ এই দুগৰাকী সাংসদে সন্মানীয় যোৰহাট লোকসভা সমষ্টিবাসীক আচলতে দিলে কি? টিয়কৰ পৰা দিগন্ত হাজৰিকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।